Hello guys, Haloi Tech এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো। সো গাইজ এই ভিডিওটোত মই আপোনালোকক MI এর এটা বেস্ট থিম এটা দেখুৱাম যেটো আপোনাৰ ফোনত লগাৰ পাছত আপোনাৰ ফোনটো একদম বেলেগতকৈ অলপ বেলেগ হৈ যাব। গোটেই একদম পুৰা ফোনৰ ষ্টাইলটোৱে চেঞ্জ হৈ যাব। সো যদি আপোনাৰ এটা MI বা Xiaomi যদি ফোন এটা আছে তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। যদি MI বা Redmi ফোন নাই, যদি বেলেগ ফোনো আছে তেতিয়াহলে বেলেগ ফোনতো আপোনালোকে কেনেকৈ এনেকুৱা ধৰণৰ থিম বিলাক লগাব পাৰিব সেই বিষয়ে কম। সো ভিডিওটো শেষলৈকে চাই থাকিব। সো গাইজ বৰ্তমান মোৰ ফোনটোত MI যেটো একদম নৰ্মেল থিম যেটো ক্লাসিক নৰ্মেল থিম যেটো আছে হেটো লগোৱা আছে। সো আপোনাৰ MI এর ফোন যদি আছে তেনেহলে আপোনালোকে তাতে থিমস বুলি এটা এপ্লিকেশন পাই যাব। সব MI ফোনতে থাকে। সো সেই প্ৰথমতে আপোনালোকে এই থিমস বুলি এপ্লিকেশনটো ওপেন কৰি লব। ওপেন কৰাৰ পিছত এনেকুৱাকৈ ইন্টাৰফেসখন আহি যাব। ইয়াতে থিমস, ওয়ালপেপাৰস, ৰিংটোনস, ফন্টস বুলি তলত অপশন কেইটা পাই যাব বেলেগ বেলেগ। ওপৰত আপোনালোকে সাৰ্চৰ অপশন এটা পাব। তাতে সাৰ্চ কৰিব ক্রিস্পি ডার্ক ফিল ইভেন্ট বুলি। ক্রিস্পি ডার্ক ফিল ইভেন্ট বুলি সার্চ কৰাৰ লগে লগে ইয়াতে এনেকুৱাকৈ বহুত কেইটা থিম আহি যাব। ইয়াৰে প্ৰথমতে যেটো থিম আছে হেটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব। কৰাৰ পাছত এনেকুৱাকৈ ইন্টাৰফেসখন পাই যাব। ইয়াতে থিমটো কেনেকুৱা ধৰণৰ আপোনালোকে ইয়াতে স্ক্ৰিনশ্বট কেইটামান চাব পাৰে। তাৰ পাছত ইয়াতে এপ্লাই বুলি এটা কাখৰ ফালে অপশন আছে, কাৰণ মোৰ বৰ্তমান ডাউনলোড কৰা আছে কাৰণে এপ্লাই বুলি আহিছে। ইয়াতে আপোনালোকৰ ডাউনলোড বুলি অপশনটো আহি যাব। প্ৰথমতে ডাউনলোড কৰি ল'ব, বেছি নহয় 500 MB হ'ব। তাৰ পিছত আপোনালোকে ইয়াতে এপ্লাইত ক্লিক কৰি দিব। এপ্লাইত ক্লিক কৰাৰ পিছতে ব্যাক হৈ আহাৰ পিছত আপোনালোকে ইয়াতে পুৰা আপোনাৰ ফোনটো তাৰ পিছতে পুৰা চেঞ্জ হৈ যাব, থিমটো এপ্লাই হৈ যাব। সো ইয়াতে চাব পাৰে একদম গোটেই যিবিলাক ওপৰত যেটো ঘড়ীৰ ষ্টাইল আছিল হেটো চেঞ্জ হৈ গৈছে। তাৰ পিছত ইয়াতে আইকন বিলাক এপ্লিকেশনৰ আইকন বিলাকো পুৰা চেঞ্জ হৈ গৈছে। তাৰ পিছত আপোনালোকে ওয়ালপেপাৰৰ কাৰণে পুনৰ সেই থিমস এপ্লিকেশনটো যোৱাৰ পিছত ইয়াতে ওয়ালপেপাৰ তলত ওয়ালপেপাৰ সেকশনত ক্লিক কৰাৰ পিছত বহু বেলেগ বেলেগ ধৰণৰ আপোনালোকে ইয়াতে ওয়ালপেপাৰ পাই যাব। তাৰ পৰা যেনেকুৱা ভাল লাগে আপোনালোকে ইয়াতে সিলেক্ট কৰি কিনে ইয়াতে এপ্লাই কৰি ল'ব। সো আপোনালোকৰ যদি আমাৰ এটা ফোন আছে তেতিয়াহলে থিম ষ্টৰত গৈ ডাইৰেক্ট তাৰ পৰা এনেকুৱা ধৰণৰ বেলেগ বেলেগ ধৰণৰ বহুত থিমস আছে, তাৰ পৰা আপোনালোকে যিকোনো এপ্লাই কৰিব পাৰিব। সো এতিয়া যদি আপোনাৰ যদি MI বা Redmi ফোন যদি নাই, যদি বেলেগ ফোন আছে, যদি ভিভোৰ আছে ভিভোৰো নিজা থিম ষ্টৰ থাকে, অপোৰো নিজা থিমছৰ এপ্লিকেশন থাকে, এনেকুৱা ধৰণৰ সবৰে ব্ৰেণ্ডৰে নিজা নিজা থিমছৰ এপ্লিকেশন থাকে। এইটো আগতে ইনষ্টল কৰাই থাকে। সো আপোনালোকে তাতে আপোনাৰ এপ্লিকেশনৰ মাজত থিমছৰ নিশ্চয় এপ্লিকেশন এটা পাই যাব বেলেগ ফোন যদি আছে। সো তাৰ পৰা আপোনালোকে আপোনাৰ ফোনতো এনেকুৱা ধৰণৰ থিমস আপোনালোকে এপ্লাই কৰিব পাৰিব। সো আজিলৈ ইমানে। ভিডিওটোত যদি ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব আৰু নেক্সট ভিডিওত লগ পাম। ধন্যবাদ। জয় অসম।